সেবার অন্তিম মেট্রিকত প্রথম স্থান পাওয়া অনুরাগ দলৈর নাই ফেসবুক অ্যাকাউন্ট। মো ফেসবুক নাই, মাহত আছে। কিন্তু মোবাইলের আসক্তির পর দূরত থাকা অনুরাগ হব খোঁজে সফটওয়্যার ইঞ্জিনিয়ার। সায়েন্স পড়িম, সায়েন্সের পিছনে ভাবিছো জে ডাবল আর নিট দুইটাই দিম, কিন্তু মেইন ফোকাসটো হচ্ছে জে ডাবল, মানে ভাল এন আই টি বা আই আই টি এখন বড় ইচ্ছা আছে মোর। হয়, তারপর মোট সফটওয়্যার ইঞ্জিনিয়ার হওয়ার ইচ্ছা আছে। সরুরে প্রায় ইলেকট্রনিক সামগ্রীর প্রতি অনুরাগ থাকার কথাও নিউজ এইটিনক জানালে অনুরাগ দলৈ। মোর আটাই সরুরে পৰা আসলে ভাবিছিল এজন সফটওয়্যার ইঞ্জিনিয়ার হম, তেতিয়া সরুরে পৰা মানে ক্লাস ফাইভ পৰা ভাবি থৈছিলো হয়তো মই, মানে তোমার ইঞ্জিনিয়ারিং টু এটা পেশন, মানে তোমার তেনেকে বিচাৰা তুমি সাকে। হয় মানে সরুরে পৰা ভালো পাইছিল, সরুরে পৰা কিবা ঘর যদি রবট সবট থাকে এবো খুলি ফেলায় কি আছে এবো সরুরে পৰা হেবো আছিল মই। টিউশনৰ সলনি গুগল আৰু ইউটিউবৰ পৰা সহায় লৈ হাইস্কুল শিক্ষান্ত পৰীক্ষা দিয়াৰ কথা কলে শীৰ্ষত থকা অনুৰাগ দলৈয়ে। গুগলতো বহুত আজিকালি ভাল হেৰি আছে, তারপর চাও বাইজুস সেইবোৰ আছে, তারপর চাও কিবা শিক্ষামূলক বার্তা হয় সেইবোৰ চালে বা গুগলতো বহুত শিকিবলৈ কথা আছে, সেইবোৰ চালে ইমান বেয়া প্রভাব নপৰে, তারপর শিকিবহে পাৰি বহুত। পঢ়া শুনার মাঝে মাঝে তবলা বজাই গান শুনি রিলেক্স হৈছিল যোৰহাটৰ প্ৰজ্ঞা একাডেমী সিনিয়ৰ ছেকেণ্ডেৰীলৈ গৌৰৱ কঢ়িয়াই অনা অনুৰাগ দলৈ। একেৰাহে এঘণ্টা কিংবা দেড় ঘণ্টা পঢ়াৰ পাছত তবলা বজোৱা কিংবা এটা গান শুনাৰ দীৰ্ঘদিনীয়া অভ্যাস অনুৰাগৰ। সংগীতৰ লগতে কাৰাটীৰ অনুশীলনেৰেও মনোসংযোগ বঢ়াইছিল ব্ৰাউন বেল্ট ধাৰী অনুৰাগে। আৰু মই তবলা বজাওঁ আৰু কাৰাটে শিকোঁ, আৰু আগতে আৰ্ট শিকিছিলোঁ, কিন্তু আৰ্টটো অসুবিধাৰ কাৰণে মই এৰি দিব লগা হ'ল। মই মানে ডেইলি 12-13 ঘণ্টা পঢ়িছিলোঁ বা কেতিয়াবা এইটো 7 ঘণ্টালৈও গুচি আহে, তেতিয়া মানে মানে কোনো প্ৰেছাৰলৈ পঢ়া নাছিলোঁ। 1-1.5 ঘণ্টা পঢ়ি 10 মিনিট ব্ৰেক লৈছিলোঁ, গান এটা শুনিছিলোঁ বা মা দেউতাৰ লগত কথা পাতিছিলোঁ, ককা আইতা আছে ককা আইতাৰ লগত কথা পাতিছিলোঁ, তেনেকৈয়ে দিনটো পঢ়িছিলোঁ। যোৰহাট চহৰত ফাৰ্নিচাৰৰ দোকান আছে অনুৰাগৰ পিতৃৰ। মাতৃ কেন্দ্ৰীয় মহাবিদ্যালয়ৰ শিক্ষয়িত্ৰী, নিশা এপৰলৈকে পঢ়ি থকা সময়ত কাষত থাকি অনুৰাগক উৎসাহ যোগাইছিল পিতৃ মাতৃয়ে। মায়ে বহুত সহায় কৰিছিলে, মই যেতিয়া ৰাতি 1-2টালৈকে পঢ়ো মাও মোৰ লগত বহি থাকে, মই কওঁ তুমি খোৱাংগে যোৱা, তেতিয়া মায়ে কয় যে হ'ব তই পঢ়ি থাক। ভাল ৰিজাল্টৰ বাবে পিতৃ মাতৃয়ে কাহানিও হেঁচা দিয়া নাছিল অনুৰাগক। বিশেষ প্ৰত্যাশা নৰখাকৈ সৰ্বোচ্চখিনি উজাৰি দিয়াৰ বাবে পিতৃ মাতৃয়ে যোগা উৎসাহ কাৰ্যকৰী কৰিলে অনুৰাগ দলৈয়ে। আমিতো একো নকওঁ, মাকেও নকয়, ময়ো একো কোৱা নাই কেনেকৈ পঢ়ো পঢ়ি থাকে, আমি খালি যিটো যোগাৰ দিব লাগে আমাৰ ফালৰ পৰা যিটো মানসিক ছাপৰ্ট লাগে আমি সেইটো দিছিলোঁ, আৰ্থিকভাৱে বা মানসিকভাৱে আমি দিছিলোঁ। ৰাজ্যজুৰি বিতৰ্কৰ সৃষ্টি হোৱা গণিততো ভাল নম্বৰ পাইছে অনুৰাগে। ৰেফাৰেঞ্চ বুক সঘনাই অনুশীলন কৰাৰ বাবে টান অংকও সহজে কৰিব পাৰিলে অনুৰাগে, লগতে অংকত সহায় কৰিছিল প্ৰতিবেশী অভিনৱ বৰদলৈ। হয় টান আহিছিলে, কিন্তু মানে যদি ৰেফাৰেঞ্চ বুক এখন 250 আছে, 250 পৰা কৰিছিলোঁ কাৰণে সেইখন কমপ্লিট কৰিব পাৰিলোঁ মেথছৰ বহীখন। ছফটৱেৰ ইঞ্জিনিয়াৰ হোৱাৰ লক্ষ্যৰে যোৰহাটৰ প্ৰজ্ঞা একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰীতেই বিজ্ঞান শাখাত নামভৰ্তি কৰিছে অনুৰাগ দলৈ। মই এডমিশ্যন ইয়াত ললোঁ, এতিয়া 11-12 ইয়াত পঢ়িম, তাৰপিছত ভাবিছোঁ জে ডাবল ইয়াৰ নিট দিম, কিন্তু মেইন ফ'কাছটো হৈছে আই আই টি বা ভাল এন আই টি এখনত ছিট লৈ মানে কম্পিউটাৰ ছায়েন্সৰ পৰা পাছ কৰি ছফটৱেৰ ইঞ্জিনিয়াৰ হয়। পিতৃ মাতৃ, পৰিয়াল পৰিজন আৰু বিদ্যালয়খনৰ শিক্ষক সমাজৰ দৰে নিউজ এইটিনৰ পৰিয়ালেও অনুৰাগ দলৈক জনাইছোঁ অলেখ শুভেচ্ছা। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।